গাঞ্জা সহ আৰু কেবাজন লোকক আটক কৰিছে অভিযানটো সন্দৰ্ভত কি ক'ব স্যার আজি ৰাতিপুৱা এটা স্পেসিফিক ইনপুট আছিল এখন সুইফট ডিজায়ার গাড়ি গাড়িখনৰ নাম্বাৰ AS01DJ6242 তো সেই গাড়িখনত মানে উদালগুৰি সাইডৰ পৰা লক্ষীমপুৰ অভিমুখে গাঞ্জা সরবরাহ করার খবর আছিলে তো একর্ডিংলি মই আৰু এডিশনেল এসপি ক্রাইম অমি ডুজাইৰ নেতৃত্বত আমি বিশ্বনাথ জিলাৰ বিভিন্ন জায়গাত কিছু স্পটার নিয়োগ কৰোঁ আৰু পৰৱৰ্তী পৰ্যায়ত আৰু এটা খবৰ আমালৈ আহে যে এই গাড়ীখনৰ লগত আন এখন গাড়ী আছে যিখন I-10 ভেহিকল আৰু গাড়ীখনৰ নাম্বাৰ AS12X0718 আৰু তেওঁলোকে ৰেকি পাৰ্টি মানে আগত পুলিচৰ চেকিং বা এনেকুৱা কিবা বস্তু আছে নেকি সেইটো চোৱা চিতা কৰি আহি আছিলে তো ইমিডিয়েটলি যেতিয়া আমি খবৰটো পাওঁ খবৰটো পোৱাৰ পিছত OC সুতিয়া শ্ৰী শ্যামলজ্যোতি শইকীয়াক নিৰ্দেশ প্ৰদান কৰা হয় যে তেওঁ ৰাস্তাত নাকা চেকিং বহাব লাগে আৰু ডিউৰিং নাকা চেকিং আমি I-10 ভেহিকলখন প্ৰথম অৱস্থাত মানে ইণ্টাৰচেপ্ট কৰিবলৈ সক্ষম হওঁ তো ইণ্টাৰচেপ্ট কৰাৰ পাছত আমি মানুহকেইজন তিনিজন মানুহক তাত আটক কৰোঁ আটক কৰি তেখেতসকলক সোধপোছ কৰা হয় সোধপোছৰ সময়ত তেখেতসকলে প্ৰথমে একো কথা স্বীকাৰ কৰা নাছিলে তেওঁলোকে গহপুৰ অভিমুখে কোনোবা বেমাৰী মানুহ চোৱা চিতা কৰাৰ কাৰণে অহা বুলি ক'লে বাট ইভেন দেন আমি যিহেতু সন্দেহজনক আছিলে আমাৰ ওচৰত মানে ইনফৰ্মেশ্যনো আছিলে তো সেইকাৰণে সেই মানুহকেইজনক আমি প্ৰথমে কৰায়ত্ব কৰি ৰাখোঁ আৰু ইতিমধ্যে আমাৰ চ'ৰ্চ ইনফৰ্মেশ্যন আমি এটা পাওঁ যে যিখন গাড়ী অৰিজিনেল যিখন গাড়ী আছিলে য'ত গাঞ্জা সৰবৰাহ কৰা হৈছিলে বা সৰবৰাহ কৰাৰ কাৰণে আহি আছিলে সেই গাড়ীখন অলৰেডি মানে বিশ্বনাথ ক্ৰছ কৰিছে তো লগালগ মই আমাৰ OC জিঞ্জিয়া সাগৰ শাহ আৰু IC বৰগাং বুচিং বেগ আমাৰ যিটো ৰতুৱা ব্ৰিজ আছে তাত নাকা লগাবলৈ কওঁ আৰু ঠিক 9 বজামানত আমি গাড়ীখন ইণ্টাৰচেপ্ট কৰোঁ ইণ্টাৰচেপ্ট কৰি মেলি গাড়ীখনক খানা তালাচী কৰা হয় আৰু খানা তালাচী কৰাৰ সময়ত 20 পেকেট আমি গাঞ্জা জব্দ কৰিবলৈ সক্ষম হওঁ আৰু সাক্ষীৰ উপস্থিতিত আমি গোটেইখিনি প্ৰচিডিউৰ NDPS এক্টৰ প্ৰচিডিউৰ ফ'ল' কৰি সেইখিনি জোখমাখ কৰা হয় আৰু জোখমাখৰ